Hi friends, welcome back to our channel once again. I hope আপোনালোক ভালে আছে সো আজিৰ ভিডিওটোত আমি MS ওয়ার্ডৰ কোয়েশ্চন পেপাৰটো সলভ কৰিম এই কোয়েশ্চনটো মোক সাবস্ক্ৰাইবাৰ ফ্ৰেন্ড এজনে সেন্ড কৰিছে আৰু এই কোয়েশ্চন পেপাৰটোত কোয়েশ্চন 1ত আপোনালোকক এই গ্ৰাফটো ক্ৰিয়েট কৰিবলৈ দিছে আৰু এই গ্ৰাফটো আপোনালোকক লিখিবলৈ দিছে তাৰ পিছত ইয়াৰ ইনস্ট্ৰাকচন তলত দিয়া আছে বি নম্বৰ কোয়েশ্চনত ইয়াৰ ইনস্ট্ৰাকচন আছে ইয়াত আপোনালোকে চালে গম পাই যাব ইয়াত সিম্পলি ফাৰ্ষ্টত কৈছে যে ওপৰত হেডিং আছে এটো 20 পইণ্ট হ'ব ফ্ৰন্ট টু ব্লেক এৰিয়েল ব্লেকত লিখিব লাগিব আখৰৰ ষ্টাইল তাৰ পিছত এলাইনমেন্টটো সেন্টাৰ হ'ব তাৰ পিছত পেৰাগ্ৰাফৰ যি অপচন আছে হেঙ্গিং ইনডেন্টটো 0.5 সেন্টিমিটাৰ কৰিব লাগিব এলাইনটো জাস্টিফাইড কৰিব লাগিব ফ্ৰন্টটো 12 কৰিব লাগিব আৰু টাইমছ নিউ ৰোমান এইটো আখৰটোৰ ষ্টাইল এইটো হ'ব টাইমছ নিউ ৰোমানত লিখিব লাগিব আৰু নৰ্মেল লাইন যি থাকিব নৰ্মেল লাইন স্পেচিং এইটো 1.5 কৰিব লাগিব তাৰ পিছত থাৰ্ড নম্বৰ ইনস্ট্ৰাকচন আছে ইয়াত লেফট মাৰ্জিন 1.5 কৰিব লাগিব ৰাইট মাৰ্জিন 1 কৰিব লাগিব টপ মাৰ্জিন 1 তাৰ পিছত বটম মাৰ্জিন 0.75 তাৰ পিছত পেজ নম্বৰটো এড কৰিব লাগিব আৰু তিনিটা ইনস্ট্ৰাকচন কৰাৰ পিছত আপোনালোকে 15 নম্বৰ পাব বুলি ইয়াত দিয়াই আছে এতিয়া আমি MS ওয়ার্ডটো ওপেন কৰিলো সো ফাৰ্ষ্টত আমি হেডিংটো লিখিব লাগিব হেডিংটো যেটো আমাৰ কম্পিউটাৰ বুলি লিখা আছে সো আমি হেডিংটো লিখি এই গোটেইটো সিলেক্ট কৰি আমি এতিয়া আমাৰ যি আখৰৰ সাইজ বা আখৰৰ ষ্টাইল আছে সো এটো কৰিব লাগিব সো ফাৰ্ষ্টত আমি সেন্টাৰ এলাইন কৰি দিলো ইনস্ট্ৰাকচনৰ হিচাপত তাৰ পিছত গোটেইখিনি সিলেক্ট কৰি এতিয়া আমি আমাৰ আখৰৰ সাইজ যেটো এৰিয়েল ব্লেকত লিখা আছে সো আমি এৰিয়েল ব্লেকত লিখিম আৰু আখৰৰ সাইজটো আমাৰ 20 কৰা আছে 20 পইণ্টস দিয়া আছে সো আমি 20 কৰি এন্টাৰ দবাই দিলে হৈ গল সো এইটো কৰাৰ পিছত আমি আমাৰ হেডিংটো কমপ্লিট হৈ গল হেডিংৰ ইনস্ট্ৰাকচনটো আমাৰ কমপ্লিট হৈ গল তাৰ পিছত আমাৰ নেক্সট আছে পেৰাগ্ৰাফৰ ইনস্ট্ৰাকচন সো পেৰাগ্ৰাফৰ ইনস্ট্ৰাকচন ফলো কৰি এতিয়া আমি পেৰাগ্ৰাফটো লিখিব লাগিব এতিয়া আমি পেৰাগ্ৰাফৰ অপচনত ক্লিক কৰি পেৰাগ্ৰাফটো ওপেন কৰিলো এলাইনমেন্ট যেটো আমাৰ জাস্টিফাইড কৰা আছিল সো জাস্টিফাইড সিলেক্ট কৰিব লাগিব সো এলাইনমেন্টটো সেন্টাৰ নহয় জাস্টিফাই কৰিব লাগিব সো জাস্টিফাই কৰিম আৰু আমাৰ হেঙ্গিংটো 0.5 সেন্টিমিটাৰ কৰা আছে সো 0.5 কৰিব লাগিব সো 0.5 কৰি ললো এতিয়া তাৰ পিছত আমাৰ লাইন স্পেচিংটো 1.5 কৰা আছিল সো এই লাইন স্পেচিংও আমি 1.5 কৰিব লাগিব এতিয়া আমাৰ আখৰৰ সাইজ যেটো আমাৰ আখৰৰ সাইজ টাইমছ নিউ ৰোমানত কৰা আছে সো টাইমছ নিউ ৰোমানত কৰি দিলো তাৰ পিছত আখৰৰ সাইজটো আমাৰ 12 কৰা আছে এটো কৰি দিলো আখৰৰ ষ্টাইল টাইমছ নিউ ৰোমান আখৰৰ সাইজটো 12ত কৰি দিলো আৰু আমাৰ যি পেৰাগ্ৰাফৰ অপচন আছে পেৰাগ্ৰাফৰ অপচনৰ পৰা ওপেন কৰি লাইন স্পেচিংৰ যি অপচন আছে সো লাইন স্পেচিংৰ যি অপচন আছে তাত সিলেক্ট কৰি আমি লাইন স্পেচিংটো 1.5 লাইন কৰিব লাগিব সো লাইন স্পেচিংটো আমি 1.5 কৰি এন্টাৰ দবাই দিলে আমাৰ লাইন স্পেচিংটো মিলি যাব সো এইটো কৰাৰ পিছত আমি এতিয়া নেক্সট আমাৰ যি পেৰাগ্ৰাফ লিখা আছে সো এই পেৰাগ্ৰাফটো আমি লিখি যাব লাগিব সো আপোনালোকে তেনেদৰে পেৰাগ্ৰাফটো লিখি লব এতিয়া গোটেই পেৰাগ্ৰাফটো লিখি ললো তাৰ পিছত এতিয়া পেজ লেআউটৰ পৰা মাৰ্জিনৰ যি অপচন আছে সো আমাৰ ইনস্ট্ৰাকচন থাৰ্ড মতে আমাৰ মাৰ্জিনটো মিলাব লাগিব সো মাৰ্জিনৰ যি অপচন আছে তলত কাস্টম মাৰ্জিনত সিলেক্ট কৰি লব লাগিব তাৰ পিছত আপোনালোকৰ টপ আপোনালোকৰ বটম লেফট ৰাইটৰ যিমান সেন্টিমিটাৰ দিয়া আছে ইমান লিখি যাব লেফটত 1.5 সেন্টিমিটাৰ দিয়া আছে তাৰ পিছত আপোনালোকৰ নেক্সট ৰাইটটো আপোনালোকক দিছে 1 সেন্টিমিটাৰ টপটো 1 সেন্টিমিটাৰ আৰু বটমটো দিছে আপোনালোকৰ 0.5 সেন্টিমিটাৰ 0.75 সেন্টিমিটাৰ সো এটো কৰাৰ পিছত আপোনালোকে ওকেত প্ৰেছ কৰি দিলে আপোনালোকৰ মাৰ্জিনটো মিলি যাব সো এটো কৰাৰ পিছত আমাৰ যি ইনস্ট্ৰাকচন আছিল এই ইনস্ট্ৰাকচনৰ হিচাপত মিলি গৈছে এতিয়া আমাক পেজ নম্বৰটো এড কৰিবলৈ কৈছে সো আমি ইনসাৰ্টৰ অপচনত ক্লিক কৰি এড পেজৰ যি অপচন থাকে এটা এড টেক্সট বক্সৰ যি অপচন আছে সো টেক্সট বক্সৰ অপচনত ক্লিক কৰি লম ক্লিক কৰাৰ পিছত তলত ড্ৰ টেক্সট বক্সৰ যি অপচন আছে এটোত ক্লিক কৰি লম এটোত ক্লিক কৰাৰ পিছত আমি এটো ওপৰত সেট কৰি দিম এতিয়া পেজ নম্বৰ 1 বুলি লিখি দিম সো কেনেকৈ লিখিব লাগিব এটো কোৱা নাই তথাপি মই এনেকৈ এড কৰি দিছো যেহেতু পেজ নম্বৰটো সো ইয়াত পেজ 1 বুলি লিখি দিম আমি সো তেনেদৰে আপোনালোকে লিখিব পাৰিব পেজ 1 বুলি আপোনালোকে ইয়াত লিখি লব তেনেদৰে মই টেক্সট বক্স এটা ক্ৰিয়েট কৰিলে বক্সৰ সাইজ আপোনালোকে সৰুও কৰিব পাৰিব যেহেতু এক সাইডত বেছিকৈ ডাঙৰ হৈছে সো এইটো কৰি দিলো এতিয়া আমাক এই পেৰাগ্ৰাফটো যেটো ইনস্ট্ৰাকচনৰ হিচাপতটো আমি কৰিলো কিন্তু যেনেকৈ পেৰাগ্ৰাফ লিখা আছে তেনেকুৱা হোৱা নাই সো এইটো কৰিবলৈ আমি
এতিয়া আমি যি গোটেই লিখিছোঁ এই গোটেই লিখাটোক আমি সেলেক্ট কৰি আমি সেন্টাৰ এলাইন কৰিবলৈ কোৱা নাই আমাক পেৰাগ্ৰাফটো কি কৰিবলৈ কৈছে জাস্টিফাইড কৰিবলৈ কৈছে সো জাস্টিফাইড কৰিলে আমাৰ যি লিখা আছে সো এইটো এনেকুৱা টাইপৰে হয় সো ইয়াত যি জাস্টিফাইড লিখা আছে পেৰাগ্ৰাফত ক্লিক কৰি জাস্টিফাইড কৰিলে আমি যেনেকুৱা লিখিছোঁ তেনেকুৱাই হয় এতিয়া আমি প্ৰিন্ট প্ৰিভিউৰ পৰা চালে এনেকুৱা হয় কিন্তু আমাক পেৰাগ্ৰাফটো যেহেতু সেন্টাৰত লিখা আছে সো আমি এনেদৰে টেব প্ৰেছ কৰিও লিখিব পাৰিম সো এনেদৰে আপোনালোকে গোটেইখিনি টেব প্ৰেছ কৰি লিখি ল'ব তাৰপিছত এই গোটেইখিনি সেলেক্ট কৰি এবাৰ জাস্টিফাইড কৰি দিব সো গোটেইখিনি আমি সেন্টাৰত লৈ যাম এইটো সেন্টাৰত লৈ যোৱাৰ পিছত আমি জাস্টিফাইড কৰি দিম সো আমাক অলৰেডি জাস্টিফাইডে হৈ আছে সো আমি কৰি থাকিব নালাগে সো এইটো আমি সেন্টাৰত টেব প্ৰেছ কৰি সেন্টাৰত লৈ গ'লো সো এনেকুৱা কৰিলেও হৈ যাব আপোনালোকৰ সো এনেকৈও আপোনালোকে চেক কৰিব পাৰিব আৰু আপোনালোকৰ যদি গ্ৰামাৰ স্পেলিং এট মিষ্টেক আছে আপোনালোকে তাৰ পৰা চেক কৰিব পাৰিব সো এনেদৰেও আপোনালোকে পেৰাগ্ৰাফটো লিখিব পাৰিব নহলে আপোনালোকৰ যি পেৰাগ্ৰাফ আছে ইনষ্ট্ৰাকচনত যিমানলৈকে এটা সেন্টেন্স লিখা আছে ইমানলৈকে লিখি পলাইও আপোনালোকে কৰিব পাৰিব যেনেকৈ এ কম্পিউটাৰ ইজ এ মেচিন ডেট কেন বি ইমানলৈকে এটা সেন্টেন্স লিখা আছে এটা লাইনটোত তাৰপিছত নেক্সট লাইনটোত লিখা আছে ইনষ্ট্ৰাক্টেড টু কেৰি আউট সিকুৱেন্সেছ তো এনেদৰে লিখিও আপোনালোকে কৰিব পাৰিব প্ৰথমতে এনেদৰে আপোনালোকে যেনেকৈ ইনষ্ট্ৰাকচনত এটা পেৰাগ্ৰাফত যিমান লাইনলৈকে লিখা আছে বা যিমানলৈকে এটা সেন্টেন্সটোত লিখা আছে ইমানলৈকে লিখি আপোনালোকে কৰিব পাৰিব সো এনেদৰে কৰিবলৈ গোটেইখিনি একেবাৰত হোলত সেলেক্ট কৰি আপোনালোকে যি জাস্টিফাইডৰ অপচন আছে জাস্টিফাইড কৰি দিব তেনেকৈও আপোনালোকে কৰিব পাৰিব সো আপোনালোকে প্ৰথমতে পেৰাগ্ৰাফটো ইনষ্ট্ৰাকচনত যিমানলৈকে এটা লাইনত লিখা আছে ইমানলৈকে লিখি ল'ব তাৰপিছত গোটেইখিনি লিখাৰ পিছত আপোনালোকে এই গোটেইখিনি টেব প্ৰেছ কৰি সেন্টাৰত লৈ যাব আৰু গোটেইখিনি সেলেক্ট কৰি জাস্টিফাইড কৰি ল'ব সো এনেদৰে কৰিও আমি কৰিব পাৰিম সো এনেদৰেও আপোনালোকে কৰিব পাৰিব আৰু যি কুৱেশ্যন পেপাৰ আছে এই কুৱেশ্যন পেপাৰৰ লিংক আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব তাৰ পৰা আপোনালোকে ক্লিক কৰি ডাউনলোড কৰিব পাৰিব সো এনেদৰে গোটেইখিনি আমি সেন্টাৰত লৈ গ'লো আৰু গোটেইখিনি সেলেক্ট কৰি এতিয়া আমি জাস্টিফাইডৰ যি অপচন আছে সো জাস্টিফাইডৰ অপচন সেলেক্ট কৰিব পাৰিম সো এনেদৰে জাস্টিফাইড কৰি দিলে এনেদৰে পেৰাগ্ৰাফটো মিলি যাব এনেকৈও আপোনালোকে কৰিব পাৰিব আৰু প্ৰিন্ট প্ৰিভিউৰ পৰা আপোনালোকে চাবও পাৰিব যে আপোনালোকৰ যি পেৰাগ্ৰাফ আছিলে এইটো কেনেকুৱা হৈছে সো এই ইনষ্ট্ৰাকচন ফলো কৰি আপোনালোকে এনেদৰে কৰিব পাৰিব